কথাটো হয়তো আপুনিও মন কৰিছে, এইবাৰ বিহু মঞ্চত শান্ত সমাহিত জুবিন গাৰ্গ। পূৰ্বৰ দৰে অনুষ্ঠানত হোৱা নাই কোনো উদ্ভণ্ডালী অথবা বিতৰ্ক, কিন্তু বিহু মঞ্চত কিয় শান্ত সমাহিত হৈ সংগীত পৰিৱেশন কৰিছে জুবিন গাৰ্গে? সংগীতানুষ্ঠানৰ মাজতে জুবিনে নিজে ক'লে বিহু মঞ্চত উৎপাত কৰা নাই এবাৰ, বিশেষকৈ আহিব লগা চিনেমা এখনত এটা শান্ত চৰিত্ৰত অভিনয় কৰাৰ বাবেহে এইদৰে জুবিনে নিজকে প্ৰস্তুত কৰিছে বুলি ক'লে। নতুন চিনেমাৰ কাম শেষ হ'লেই আকৌ উৎপাত কৰিম বুলি ধেমেলীয়া সুৰত কৈ পেলালে জুবিন গাৰ্গে। জিওৰ জিত ধন।